আপোনালোকে প্ৰত্যক্ষ কৰি আছে পিআই নিউজ দক্ষিণ কামৰূপৰ গৰৈমাৰী ভাউৰিয়া ভিটাত আৰক্ষীৰ অভিযান অভিযানত গাঞ্জাসহ ৰবিউল হুছেইন নামৰ এজনক আটক জোৰখিমলী আৰক্ষী চকীৰ এলেকাধীন ভাউৰিয়া ভিটা গাঁৱৰ ৰবিউল হুছেইনৰ ঘৰত মজুত কৰি ৰখা অৱস্থাত প্ৰায় 10 কিলোগ্ৰাম গাঞ্জা জব্দ কৰে আৰক্ষীয়ে দক্ষিণ কামৰূপৰ গৰৈমাৰীৰ ভাউৰিয়া ভিটাত আৰক্ষীৰ অভিযান অভিযানত গাঞ্জাসহ ৰবিউল হুছেইন নামৰ এজনক আটক কৰে আৰক্ষীয়ে জোৰখিমলী আৰক্ষী চকীৰ এলেকাধীন ভাউৰিয়া ভিটা গাঁৱৰ ৰবিউল হুছেইনৰ ঘৰত মজুত কৰি ৰখা অৱস্থাত প্ৰায় 10 কিলোগ্ৰাম গাঞ্জা জব্দ কৰে আৰক্ষীয়ে আটকাধীন গাঞ্জা ব্যৱসায়ী ৰবিউল হুছেইনক ছয়গাঁও আৰক্ষীয়ে চমজাই দিয়ে জোৰখিমলী আৰক্ষীক পিছত জোৰখিমলী আৰক্ষীয়ে গোচৰ ৰুজু কৰি গাঞ্জা ব্যৱসায়ী ৰবিউল হুছেইনক জেল হাজতলৈ প্ৰেৰণ কৰে ছয়গাঁও আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া কপিল পাঠকৰ নেতৃত্বত চলিছিল এই অভিযান এনেদৰে দীৰ্ঘদিনৰ পৰা অবৈধ গাঞ্জা ব্যৱসায় অব্যাহত ৰাখিছিল ৰবিউল হুছেইন নামৰ এই লোকজনে দক্ষিণ কামৰূপৰ গৰৈমাৰীৰ ভাউৰিয়া ভিটাত গ্ৰেপ্তাৰ কৰে ৰবিউল হুছেইনক আৰু ৰবিউল হুছেইনে ঘৰত মজুত কৰি ৰখা প্ৰায় 10 কিলোগ্ৰাম ভাং আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয় আৰু ভাংখিনিৰ সৈতে ৰবিউল হুছেইনক আটক কৰে আৰক্ষীয়ে আৰু পিছত জোৰখিমলী আৰক্ষীয়ে গোচৰ ৰুজু কৰি গাঞ্জা ব্যৱসায়ী ৰবিউল হুছেইনক জেল হাজতলৈ প্ৰেৰণ কৰে ছয়গাঁও আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া কপিল পাঠকৰ